নমস্কাৰ বন্ধুসকল, মই ৰঞ্জুৱে আজি আপোনালোকৰ মাজলৈ একদম সহজভাৱে বনাব পৰা এটা ঔষধি গুণযুক্ত ৰেচিপি লৈ আহিছোঁ। তো আপোনালোকক দেখাই যাওঁ, তাৰ বাবে মই কি কেনেধৰণে কি কৰোঁ আপোনালোকক গোটেইখিনি কৈ যাওঁ, চাই থাকক দেই। প্ৰথমে এনেকৈ কেৰাহী এখন খুব ধুনীয়াকৈ গৰম কৰি ল'লোঁ, তাতে মচন্দৰীখিনি খুব ধুনীয়াকৈ ধুই পখালি দি দিলোঁ। মচন্দৰীৰ লগতে দিছোঁ কেইটামান কণ বিলাহী, একদম কণ বিলাহী টেষ্টটো কিমান ধুনীয়া আপোনালোকেতো জানেই, গতিকে কেইটামান কণ বিলাহী। তাৰপিছত দিম আদা, ৰচুন, জলকীয়া, মানে কেইটামান কেঁচা জলকীয়া আৰু কেঁচা পিঁয়াজ গোটেইখিনি একেলগে দি পেলাই ধুনীয়াকৈ অকণমান নিমখ দি বস্তুখিনি ঢাকন মাৰি পূৰা ধুনীয়াকৈ সিজিবলৈ দিম। আৰু যদি কিবা কাৰণত কেৰাহীত লাগি ধৰে তেতিয়া আপোনালোকে অকণ অকণ পানীৰে অকণকৈ পানী এনেকৈ ছটিয়াই যাব। মচন্দৰীখিনি দি পেলাই এতিয়া ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি ঢাকন মাৰি অকণ সময় সিজিবলৈ দিম। আচলতে এই ৰেচিপিটো ব্যৱহাৰ কৰোঁতে আপোনালোকে দেখিলে মই কোনো ধৰণৰ তেল ব্যৱহাৰ কৰা নাই, আৰু এই ৰেচিপিটো পেটৰ কাৰণেও বহুত উপকাৰী আৰু গৰমৰ দিনত খাবলৈও খুব বেছি ধুনীয়া হয়, খুবেই ধুনীয়া হয়। একদম আপোনালোকে ভাতৰ লগত খাব পাৰে, যিকোনো ৰুটিৰ লগত খাব পাৰে, খাবলৈ খুব বেছি ধুনীয়া হয়। মানে চাওক, ঢাকন মাৰি সিজিয়া চাওক, একদম অকণমান হৈ গ'ল সিজি সিজি, এইখিনিও এতিয়া সিজি যাব, গোটেইখিনি লৰাই লৰাই সিজিবলৈ দিম। এতিয়া চাওক, বিলাহীখিনি খুব সুন্দৰকৈ সিজি গৈছে, সেইবাবে এনেকৈ অকণমান লৰাই ভাজি ভাঙি দিছোঁ। তাৰপিছত এইখিনি খুব সুন্দৰকৈ এখন ধুনীয়া পিটিকা হৈ যাব, আপোনালোকে চাই থাকক। ধুনীয়াকৈ সিজি যোৱাৰ পিছত এইখিনি এখন প্লেটত ট্ৰান্সফাৰ কৰি ল'লোঁ। ইয়াত এতিয়া দিছোঁ অকণমান কেঁচা মিঠাতেল, কেঁচা মিঠাতেলখিনি দি পেলাই এইখিনি খুব ধুনীয়াকৈ হাতেৰে পিটিকি পিটিকা বনাই লওঁ। ৱাই, বৰ বেছি গৰম, সেইকাৰণে হাতেৰে নোৱাৰিলোঁ, এবাৰ চামুচ ব্যৱহাৰ কৰিছোঁ ফ্ৰেণ্ডছ, গতিকে মোৰ পিটিকা ৰেডি। আজি মোৰ দুপৰীয়াৰ সাজটো হ'ল এয়া হৈছে পালক পনীৰ আচাৰ, দাইল, পিটিকা, ভাত আৰু বেঙেনা ফ্ৰাই। ইয়াতকৈ আৰু বেছি টেষ্টি কিবা হ'ব পাৰেনে বাৰু?